হাই এভৰিৱান গুড মৰ্ণিং মই মনীষাই স্বাগতম জনাইছোঁ মনিষাৰ সপোনলৈ আজি ৰাতিপুৱাতে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ দেখিটো চিনি পাইছে চাগে এইখন শৰাইঘাট দলং তো আজি আমি গৈ আছোঁ পছৰিয়াত ত' তাতে কি কৰিম কাক কাক লগ পাম সকলোখিনি দেখুৱাই থাকিম তেতিয়াহ'লে বলক আজি আমাৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ বিশ্বজিতা আৰু মই স্কুটিতে গৈ আছোঁ আৰু কেনেকুৱা ৰ'দ আছিলে আৰু বিশ্বজিতাই কথা কৈ গৈ আছে আৰু গৰমত মোৰ অশান্তি লাগি গৈ আছে গৈ গৈ পালোঁ আজ্ঞাথুৰিত থকা গণেশ মন্দিৰ ধুনীয়াকৈ সেৱা এতিয়া জনাই আগবাঢ়িলোঁ পুছৰীয়া ৰাস্তাৰ ফালে এইটো হ'ল পছৰীয়া যোৱা ৰাস্তা কি যে ধুনীয়া পৰিৱেশ ধুনীয়া ধুনীয়া মন্দিৰ গছ গছনিৰে পৰা বিৰাট ভাল লাগিছে পৰিৱেশটো মোৰ চাৰিওফালে সেউজীয়া একদম তাৰপিছত গৈ পালোঁ পূজাৰ জেগাৰ ওচৰত নানান ধৰণৰ খোৱা বস্তু নানান ধৰণৰ খেলনা ইমান ভক্তৰ ইমান ৰোগ দিছে তথাপিও মানুহ বহুত হৈছিলে তো আমি গৈছিলোঁ এটা বিশেষ কামত কামটো হ'ল আমাৰ বিগেনদা এইয়া ভিগেন্দা সেইয়া নমস্কাৰ দি আছে দেখিছেনে এইয়া ভিগেনদাহঁতে মানে তেওঁলোকে ইয়াৰে যিমান ভক্তবৃন্দ আছে সকলোকে পানীৰ জুচ এইবোৰ পাইছে আৰু ইফালে দেওবনী নাচিবলৈ আহিছে এওঁ কি বা কয় এওঁলোকক মই ভালকৈ শব্দটো বিচাৰি পোৱা নাই সেইকাৰণে প্ৰয়োগ কৰা নাই আপোনালোকে যদি জানে কমেণ্টত মোক জনাব আৰু যিহেতু মই প্ৰথমবাৰ এনেকৈ মানে ফেচ টু ফেচ দেখিছোঁ ত' মই অলপ ভয়ো খাইছোঁ কাৰণ মই কেতিয়াও এনেকৈ দেখা নাই মোবাইলত দেখিছোঁ বা টিভিত দেখিছোঁ কিন্তু ফেচ টু ফেচ কেতিয়াও দেখা নাই আজি দেখি অকণমান ভয় খাইছোঁ সেইকাৰণে পিছত থাকিয়ে যিখিনি পাৰোঁ সেইখিনি ভিডিঅ' কৰিব চেষ্টা কৰিছোঁ আৰু আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ তো গৈ ভালেই লাগিল অগণন ভক্তৰ ভিৰ সকলোৰে ওচৰতে আছে ধুনীয়াকৈ পূজাখনো চালোঁ তাৰপিছত আমাৰ আহিল এয়া চি এম চাৰ যিহেতু আমি ইয়াতে জুচ পানী এইবোৰ বিতৰণ কৰি আছিলোঁ তো তেওঁকো এবাৰ অনুৰোধ জনালোঁ যে আমাৰ জুচ বা ফ্ৰুটি বা পানী কিবা এটা হ'লেও খাই যায় তো তেওঁলোক তেওঁ আমাৰ অনুৰোধটো ৰক্ষা কৰিলে আৰু চাব দেই ধুনীয়াকৈ ফ্ৰটিৰ বটল এটা খুলি খাইছে সঁচাকৈয়ে বিৰাট ভাল মানুহজন যোনে এতিয়ালৈ মানে পাৰ্চনেলি লগ পোৱা নাই তেওঁলোকে গম নাপাব কিন্তু পাৰ্চনেলি যোনে যোনে লগ পাইছে তেওঁলোকে জানিব তেওঁৰ আচাৰ ব্যৱহাৰ খুবেই ভাল আৰু মানে খুবেই ঘৰুৱা মানুহৰ নিচিনা আমি যেনেকৈ ঘৰৰ মানুহবোৰৰ লগত কথা পাতোঁ তেনেকেই কথা পাতে কোনো ধৰণৰ মানে অহংকাৰ বোলা বস্তু নাই যে তেওঁ এজন আমাৰ শ্ৰদ্ধাৰ চি এম ছাৰ হয় তথাপিও তেওঁৰ কোনো অহংকাৰ নাই মানে যদি চিনাকি মানুহ কাৰোবাক দেখে ধুনীয়াকৈ মাত এষাৰ দিয়ে চাবচোন আমাৰ পৰিৰ লগত কি ধুনীয়াকৈ কথা পাতিছে তাই যিহেতু তেওঁৰ সকলো জেগাত যিমান পাৰে তাই যায় তো তাই একদম পৰিচিত তেওঁৰ লগত এয়া ময়ো অকণমান অকণমান হৈছোঁ বাৰু তো ধুনীয়াকৈ গামোচা পিন্ধালোঁ আৰু এয়া আকৌ দেওধনী নাচিবলৈ আৰু এজন গৈ আছে আৰু পিছে পিছে গৈ আছে অগণন ভক্ত আৰু আমি গৈ আছোঁ পৰিহঁতৰ ঘৰত ভাত খাবলৈ ত' ভাত পানী খাই আমি ধুনীয়াকৈ ওলাই দিলোঁ আমি তাতে এখন মেলাও হৈছিলে তাতে মই এটা লটাৰী খেলিলোঁ আৰু জানেনে প্ৰথম লটাৰীতে মই পাই গ'লোঁ বিছ টকা ত' প্ৰথম যেতিয়া পালোঁ তেতিয়া মনটো ভাল লাগিল তাৰপিছত আকৌ আমাৰ পৰিয়ে আকৌ এইবোৰ খে খেলত আগবাঢ়িলে তো এনেকৈ বল পেলাব লাগে আৰু নাম্বাৰ যদি লাগে তেতিয়াহ'লে আপুনি তাৰে পৰা উপহাৰ পাব আৰু তাই যি ফূৰ্তি পাইছে মানে সৰু বাচ্ছাৰ নিচিনা চাওক কিন্তু যিমান পাৰে তাই মাৰিছে সেই প্লাষ্টিকৰ বাস্কেটবোৰে পাইছে আৰু এই খেলাতো খেলিছিলে কিন্তু নালাগিল নোৱাৰিলে যে একে ভাল নালাগিল তাৰপিছত অকণমান দেৰি আমি ধুনীয়াকৈ মেলাত ঘূৰি ফুৰি তাই আকৌ ক'লে বলক আমি কি কি উঠিছে আৰু চাই আহোঁ তো আমি ওলাই দিলোঁ তাৰ পৰা তাৰপিছত গৈ এইখন দোকান পালোঁ কি যে ধুনীয়া বস্তুবোৰ হাতেৰে বনোৱা একদম আমাৰ সৰুকালটো মনত পৰি গৈছে সৰু যেতিয়া আছিলোঁ তেতিয়া এইবোৰ মেলাৰ পৰা এই চৰাই চিৰিকটি চব কিনিছিলোঁ আৰু এয়া ফুল তাৰপিছত ইয়াৰ পৰা কেইজনমান এয়াৰৰিংছো কিনিলে আৰু এয়া চাওক কি দেখিছেনে দেখিমুখত পানী আহিছে এয়া হ'ল বগৰীৰ গুড়া আৰু থেকেৰা টেঙা সেয়া অকণমান অকণমান ল'লোঁ বগৰীৰ গুড়াটো দেখি যে কি ভাল লাগিছে তাতে অকণমান খালোঁ বিৰাট সোৱাদ লাগিছে তাৰপিছত আকৌ তাইৰ লটাৰী দেখা পায় আকৌ খেলাত লাগিল তাৰপিছত ইয়াৰ পৰা এগাল বস্তু পালে গোটেই প্লাষ্টিকৰ খৰাহী মানে তাইৰ এক টোপোলা হৈছে মোৰ এক টোপোলা হৈছে আৰু এই বিশ্বজিত দাই যিহেতু দিনটো একো খোৱা নাই সেইকাৰণে মাৰ প্ৰসাদ ল'লে ময়ো খালোঁ অকণমান তাৰপিছত আমি ইয়াতে দেও ধনী নাচা চালোঁ ইমান ভক্তৰ ভিৰ আছিল মানে সোমাবই পৰা নাই তথাপিও যিমান পাৰোঁ আপোনালোকক দেখুৱাইছোঁ গোটেইখিনি চাই মেলি আমি ওলাই দিলোঁ যিহেতু আন্ধাৰো হ'ল তেতিয়াহ'লে ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল পায় লাইক আৰু শ্বেয়াৰ কৰি দিব তেতিয়াহ'লে লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ